ঐ, আজি সৰস্বতী পূজা খাবলৈ যাবি নাই মোৰ লগত? ঐ যাম আকৌ, কেলে নেযাম? সৰস্বতী পূজা বুলি ইমান দিন ৰখি আছো, ৱেইট কৰি আছো, আজি কেনেকুৱা ছোৱালী চাম, নেযাম নে? তই মানে ছোৱালী চাবলৈহে যাবি? তয়ো কম ছোৱালী পাগল নহয় দেই, তোকহে ভূতৰ ড্ৰেছযোৰহে পিন্ধাই নিম ৰ। এই সেইযোৰ নিপিন্ধাব আকৌ, সেইযোৰ পিন্ধালেচোন ছোৱালীয়ে মোৰ চেহেৰাটো নেদেখিবই। নালাগে তোৰ চেহেৰাটো ছোৱালীয়ে দেখিব, গলে এনেকে যাবি ড্ৰেছ পিন্ধি, নহলে বাদ দে। অ মা, সৰস্বতী পূজালে যাওঁ, কোনযোৰ কাপোৰ পিন্ধি যাওঁ? পিন্ধি যাবলে পুৰণা পেণ্ট কেইটাকে দুবছৰ তিনিবছৰ মান হল, লাজহে লাগিছে পিন্ধি যাবলে এইকেইটা। ঐ কি হল তোৰ, কিহৰ ইমান চিঞৰিছ? সৰস্বতী পূজালৈ যাবলৈ ওলাইছো, ভাল একো এটা নাই, সেই পুৰণা পেণ্ট চোলা সোপাকে আছে, মই পিন্ধি যাবলৈ লাজ লাগিছে এসোপা। নালাগে যাব তেতিয়াহ'লে, তো কোনে যাবলৈ কৈছে, ঘৰত থাক। তুমি থাকা ঘৰত চব গৈছে কি, মই নাযাম নে? যা আকৌ তেতিয়াহ'লে, ইয়াকে পিন্ধি, তই পূজা কৰিবলৈহে গৈছ, পূজা কৰিবি এই পুৰি খাবি, ঘৰলৈ গুচি আহিবি। অ' বেটুৱানী, বেটুৱানী, তই সৰস্বতী পূজালৈ যাবি নে নাযাম, মোক সেইটো কওঁ। যাম বোলো পাপা, ৰ'বা ওলাই আছো আৰু অকণমান দেৰি। তোৰ অকমান দেৰি কওঁতে কওঁতে এতিয়া চৈধ্য গোষ্ঠী মৰিবগে, ৰাতিপুৱা বহি বহি কঁকাল একদম মেচা হৈ গৈছে গাভিনী গৰু নিচিনাকে। পাপা কেনেকুৱা লাগিছে মোক? একদম হিৰো, তোৰ বাপেৰৰ নিচিনা, তোৰ বাপেৰে আগতে এনেকে হিৰো আছিলে। যা যা পুৰি চুৰি লৈ আহিবি দেই, হেৰি তাৰ পলিথিন এটা লৈ যাওঁ নি। পাপা সেইবোৰ আনিব নোৱাৰো দেই, লাজ লাগে, কোনোবা দেখিলে কি বুলি ভাবিব বাৰু, এইটো বুলিব পলিথিনত ভৰাই আছে টোপোলাই টোপোলাই। একো নাই, আগতে আমি লৈ আহোঁ পুৰা দমে দমে, ঘৰৰ চবলৈকে পুৰি লৈ আহোঁ। এতিয়া সেইটো যুগ নাই, মই তেতিয়াহ'লে গৈ থাকো। যা ভালকে যাবি, গোটেই গাড়ী মটৰ। অ লেটাই লেটাই, যাও নেকি? আহ মই আহিলো। গৈছো ৰ, এক মিনিট। অহি আহিছে ৰ। আ ফটাক আনিব, ধুনীয়া কাপোৰ পিন্ধিলি অ। হে নাই, এযোৰ যোৱা বছৰ অনা। তোক কোন বছৰ অনা সোধা নাই নহয়, কৈছোহে ভাল লাগিছে বুলি। আমাৰ সেইটো এঘণ্টামান কাজিয়াকে লাগিলে, কি পিন্ধিম কি নিপিন্ধিমকে। এইটো চোন ধুনীয়া লাগিছে। ঐ ফটাকানি, ইয়াক বৰ বেয়া লাগিছে নে চা, এইলোকে নিপিন্ধে এইবোৰ। ঠিকে আছে, একো ঠিকে নাই, ইমান পুৰণা পুৰণা লাগিছে, তাৰ যে ফটাকানি যে ইমান নতুন। এই হব যা, তহঁতি লাজ ঢাকিবলৈহে কাপোৰ পিন্ধিছ নে কি কৰিবলৈ পিন্ধিছ, সোনকালে খাই আগে যা। আইঅ বেটুৱানী, তই সৰস্বতী পূজালৈ ওলাইছ নে ফেশ্বন শ্ব' দিবলৈ ওলাইছ? কিয় এনেকুৱা তই ষ্টাইল মাৰি ওলাইছ নে বিয়া খাবলৈ যোৱা নিচিনাকে? হে গোটেই ল'ৰা ছোৱালী বলিয়া কৰি দিবি নি বাটত? ঘটিডাল চাব তোক, তাত মানুহ হাগি পকট হবলৈ সময় নাই, চুমা খাই লিপষ্টিক মোহাৰিবলৈ সময় নাই, তোক চাই থাকিব হে মানুহে। বই বই, তোক ইনেও থৈ আহিবগে লাগিব, এই নথওঁ বুলি ভাবিছিলো, যিটো মেকআপ কৰি ওলালি আৰু, গোটেই ল'ৰাবোৰ পৰুৱা হাতি আহিব, চেনি যেনেকে পৰুৱা আহে যে এনেকে বেৰি ধৰিব, টাঙোনডাল লৈ যাম আৰু চবকে টাং টাংকে দিহে যাম মৰিয়াই। অ আজি সৰস্বতী পূজা নহয়, যাওঁ স্কুল ভলে ওলাই একদম মাৰি দিওঁগে পৰি নেলগৰিলৈকে। ভাজি তোমাক কি বনাইছে, স্পেচিয়েল ভাজি নে এই জাতীয় ধোপা বন্ধা কবি? ঘৰত আহি হাগুত পকত ধোপা ধোপা লাগি যায়, তাকে কৈছো বনাবলৈ হলে বোলো মাছৰ চাষ্টাই মৰিয়াম। আইঅ চানিয়া মিৰ্জা মৰিলো, মই ওলাইছো স্কুললে পুৰি খাবলে। ঐ জলদি আহ আৰু ড্ৰেছ পিন্ধি আহ, ড্ৰেছ নিপিন্ধিলে যাবলৈ নাপাওঁ। পিন্ধিয়ে আহিছো ব'লক। উঠিল আপুনি বৰ গাদ্দাৰি কৰি দিয়ে দেই, নিজে একদম বডি চডি উলিয়াই গৈছে, ছোৱালীবোৰ দেখিব পতি যাব, মোক এনেকে এযোৰ পিন্ধাই নিছে। তোৰ এইটো পানিছমেণ্টহে, তই পাবই লাগিব, ব'ল এনেকে ব'ল। লাঠি চাঠি লৈ আহিবলগীয়া হৈছে, নহলে বোলে লভ এনেকুৱা দিগদাৰ কৰে, এনেকুৱা জোকায়, মই বোলো এইবাৰ জোকাই দেখুৱাক, এটা টাঙোন মাৰি দাঁতৰ চাতে ভাঙিয়ে পেলাম গোটেই সোপা। ঐ বেটুৱানী, এইবোৰ ইমান দীঘল দীঘলকৈ লৈছ নে ন, চাদৰ মেখেলা এইবোৰ গোটেই জটপট খাবি নহয়, চুটলি সৈতে বান্ধি দিওঁ নি পাক মাৰি গোটেইখন এক নোৱাৰ কৰি।
এই পাপা এটো স্টাইল হে নেকে লৈছো হে ক মেল খায় তুমি কি হে বান্ধি দিয়া এক টুপুলা কৰি হয় নে মবুলাক জতপৰ খাবি টুপুলা কৰি বান্ধি দিউ ঐ আহি আছে একফালে পুৰা খৰসতি দম দম ও কি কলে বস মই ডেছ খুলি দিউ দে নহলে সালটো নপৰিব নহয় একে ভুকুৱে ডেছ নখুলিবি তই ডেছ খুলিব পাৰিবি একদম লেংটা হৈ দিব লাগিব তেতিয়া খুলিব পাৰিবি আখল যদি খুল ভেদ খেলা একেবাৰে খুলিব নোৱাৰি বেলেগ লাজ লাগিব নহয় অ ভণ্টি হন বা বেলেগ ধুনীয়া লাগিছে নহয় দেখিবলৈ কোনফালে যোৱা মেখেলা পিন্ধি ললি পেনৰ ওপৰত মানুহৰ ফেশ্বন কি চাবি অ কোনে কি কি পিন্ধি আহিছে ঠিক নাই হে দৰা কাপোৰলৈকে পিন্ধি আহিছে কৃষ্ণ আমি সৰস্বতী মাৰ ওচৰত সেৱা দাদা কৰি লওঁ তাৰপৰা খাবলৈ যাম অঁ ধুই চালা পুৰিকে খাবলৈ নাপালোঁ ইমান লেহেমীয়া অ' কাহিকগীটা বনাবকে পোৱা নাই এই আটাকে একলদা জেপত ভৰাই লৈ আনিছোঁ ঘৰত বনাই খামগৈ নিজে ভণ্টি যোৱা নে বাইকত বাইকত উঠিলো আহি আহা কিমান খোজ কাঢ়িবা ভুবুলা ছাগলী তোক নিব নোৱাৰো নহয় আমি গাভৰু ছোৱালী নিবলৈহে ৰখি আছো তই খোজকাঢ়ি যা গাভৰু যে নিবলৈ লৈছ বাপেক মহে তই গম পোৱা নাই মোকো লগতে নিব লাগিব নহয় নিবিনে নিনি অক নিনিলে এক টাঙোন দিয়া তোৰ মোৰ চুপ ফালি পেলাম এতিয়া অ কৃষ্ণ মৰিলো এইটো বাপেক চোন টাঙোন লৈ আহিছে ঐ বুঢ়া মৰিয়াব পলা ঐ অ দেখিছ বেটোৱানীবোৰ কেনেকে যোৱা যোৱা পাতি ৰখি আছে ৰাস্তাত চলি জোকাবলৈ মইতো লগত আহিলো বুলিহে নহলে কি হল তেন বাৰু এতিয়া সেইকাৰণে তোক মই অকণমান বোলো মেকআপ মাৰি নাহিবি একদম জাধলি লিখাকে আহিবি চৈধ্য পাগলজনীৰ নিচিনাকে তেতিয়াহে নোজোকাই লোৱায়